নলবাৰীৰ শ'লমৰাত চাঞ্চল্যকৰ এটা ঘটনা সংঘটিত হৈছে। পুখুৰীত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহ সহিতে এখন বাহন। বাহনখনৰ নম্বৰ হৈছে AS03AJ3927। উদ্ধাৰ হোৱা নাই। বাহনৰ ভিতৰত থকা মৃতদেহটোৰ পৰিচয় পুৱা 4 বজাত ৰাইজে প্ৰত্যক্ষ কৰে বাহনখন। আৰম্ভণিতে এটা ব্ৰেকিং নিউজ জনাইছোঁ, এখন বাহন সহিতে এটা পুখুৰীত এগৰাকী ব্যক্তিৰ মৃতদেহ নলবাৰীৰ শ'লমৰাত উদ্ধাৰ কৰা হৈছে। পুৱতি নিশা 4 বজাত ৰাইজে বাহনখন প্ৰত্যক্ষ কৰে পুখুৰীটোত। এয়া দুৰ্ঘটনা নে হত্যাকাণ্ড সেয়া এতিয়াও আৰক্ষী নিশ্চিত হোৱা নাই। ইতিমধ্যে পুখুৰীৰ পৰা মৃতদেহ সহিতে সেই বাহনখন আৰক্ষী গৈ উদ্ধাৰ কৰিছে। নলবাৰীৰ শ'লমৰাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনাটো। দৃশ্য আহি পৰিছে, আমি সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ। এটা পুখুৰীৰ পৰা এনেদৰে কিছু সময় পূৰ্বে 4 বজাত প্ৰত্যক্ষ কৰাৰ লগে লগে আৰক্ষীক খবৰ দিছিল স্থানীয় একাংশই। আৰক্ষীক খবৰ দিয়াৰ লগে লগে আৰক্ষী গৈ উপস্থিত হৈছিলগৈ। আৰক্ষীয়ে স্থানীয় ৰাইজ সহিতে মিলি এই বাহনখন সেই স্থানৰ পৰা উদ্ধাৰ কৰা হৈছে। আৰু উদ্ধাৰ কৰাৰ সময়ত দেখিবলৈ পোৱা গৈছে বাহনখনৰ ভিতৰত এটা মৃতদেহ আছে, এগৰাকী ব্যক্তিৰ মৃত অৱস্থাত পোৱা গৈছে। এতিয়ালৈকে সেই ব্যক্তিগৰাকীৰ পৰিচয় লাভ কৰিবলৈ সক্ষম হোৱা নাই। এই সমগ্ৰ ঘটনাই নলবাৰীৰ শ'লমৰাতেই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। বাহনখন ওলোটাকৈ এনেদৰে পুখুৰীত পৰি থকা অৱস্থাত ৰাইজে প্ৰত্যক্ষ কৰে পুৱতি নিশা 4 বজাত। প্ৰাতঃভ্ৰমণলৈ ওলোৱা একাংশ লোকে প্ৰত্যক্ষ কৰাৰ লগে লগে অঞ্চলটোতে এক প্ৰকাৰ হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয়। লগে লগে স্থানীয় একাংশ গৈ উপস্থিত হয়, নলবাৰী আৰক্ষীক খবৰ দিয়া হয়। নলবাৰী আৰক্ষীৰ এটা দল গৈ উপস্থিত হৈছে, গৈ স্থানীয় একাংশ লোকে এই বাহনখন এনেদৰে টানি পাৰলৈ উঠাই আনিবলৈ চেষ্টা কৰিছে। আৰক্ষী গৈ উপস্থিত হোৱাৰ লগে লগে দেখিছে যে বাহনখনৰ ভিতৰত এটা মৃতদেহ আছে। কিন্তু সেই মৃতদেহটো কাৰ, বাহনখন ক'ৰ হয়, এই মুহূৰ্তলৈকে পৰিচয় লাভ কৰিবলৈ সক্ষম হোৱা নাই। বাহনখনৰ নম্বৰটো আকৌ এবাৰ জনাবলৈ বিচাৰিছোঁ, AS03AJ3927। এখন ইগনিছ বাহন এই মুহূৰ্তত আপোনালোকে দেখিছে বাহনখন ওলোটাকৈ সেই পুখুৰীটোত প্ৰত্যক্ষ কৰে। আৰু সেই বাহনখনৰ ভিতৰত চালকগৰাকী মৃত অৱস্থাত পোৱা গৈছে। আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আৰম্ভ কৰিবলৈ বিচাৰিছোঁ। নলবাৰীৰ সাংবাদিক ভাস্কৰ জ্যোতি ডেকা ঘটনাস্থলীত উপস্থিত আছে। ভাস্কৰ, এই সমগ্ৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে, সময় ইতিমধ্যে বাগৰিছে 4 বজাৰ পাছত, এতিয়ালৈকে পৰিচয় লাভ কৰিবলৈ সক্ষম হৈছে নেকি? প্ৰথমে সেই কথাটো আমি জানিবলৈ বিচাৰিছোঁ আপোনাৰ পৰা। বাহনখনৰ নম্বৰ এই মুহূৰ্তত যিহেতুকৈ জনাই আছোঁ, এখন ইগনিছ বাহন ভাস্কৰ। হয় চাওক, নলবাৰীৰ শ'লমৰাত সংঘটিত হৈছে এক ৰহস্যজনক দুৰ্ঘটনা। আৰু এই দুৰ্ঘটনাত দেখিবলৈ পোৱা গৈছে এগৰাকী ব্যক্তি এখন বাহনৰ ভিতৰত সোমাই, আচলতে এই যিটো পুখুৰী মই প্ৰথমে দেখুৱাই লৈছোঁ, এই পুখুৰীটোত পৰি থকা অৱস্থাত স্থানীয় ৰাইজে পুৱাই প্ৰত্যক্ষ কৰিছিল। আৰু তাৰপিছত ইয়াৰ স্থানীয় যি শ'লমৰা আৰক্ষী, সেই শ'লমৰা আৰক্ষীক খবৰ দিছিল। আৰু শ'লমৰা আৰক্ষীয়ে তৎপৰতাৰে আচলতে বেলহৰ আৰক্ষী যিহেতু আহি উপস্থিত হৈছিল, আৰু বেলহৰ আৰক্ষী থানাৰ অন্তৰ্গত শ'লমৰা আৰক্ষী চকীৰ বিষয়া বা বেলহৰ আৰক্ষী থানাৰ বিষয়াগৰাকীৰ তৎপৰতাত এই ধৰণে ইতিমধ্যে বাহনখন এই পুখুৰীৰ পাৰৰ পৰা তুলি আচলতে পথলৈ অনা হৈছে। আৰু বাহনখনৰ নম্বৰ হ'ল AS01 3AZ3927। আৰু এতিয়ালৈকে বাহনখনৰ গৰাকী বা যিগৰাকী ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছে এতিয়ালৈকে চিনাক্ত হোৱা নাই পৰিচয়। কিন্তু সমগ্ৰ অঞ্চলজুৰি আচলতে এক শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। কাৰণ পুৱাৰ ভাগতে এই খবৰ বিয়পি পৰাৰ পিছত এই স্থানত দেখিবলৈ পাইছে হাজাৰ হাজাৰ লোক এইধৰণে ইয়াত ভৰি পৰা পৰিলক্ষিত হৈছে। কিন্তু এই মুহূৰ্তলৈকে এই যিখন বাহন, পুনৰ কৈছোঁ যে AS01 3AZ3927 এই নম্বৰৰ যিখন ইগনিছ বাহন, এই বাহনখনত যিগৰাকী ব্যক্তি আহিছিল আমি প্ৰত্যক্ষভাৱে সেই দৃশ্যখিনি হয়তো দেখুৱাটো সম্ভৱ নহ'ব, তথাপি মই কিছু দেখুৱাৰ অনুৰোধ জনাম। যিটো বাহনখনৰ চালকৰ আসনত বহুৱাই থকা যিগৰাকী ব্যক্তি, সেই ব্যক্তিগৰাকী ইতিমধ্যে মৃত অৱস্থাত উদ্ধাৰ হৈছে। আৰু সেই ব্যক্তিগৰাকীৰ পৰা এটা কলা বেগ উদ্ধাৰ কৰা হৈছে। মই সেই বেগটো অকণমান মোৰ সতীৰ্থ পৰাগক দেখুৱাবলৈ অনুৰোধ জনাম। এই যিটো বেগ, এই বেগটো কিন্তু বাহনখনত আছিল, কিন্তু ক'ৰ পৰা আহিছিল বা ক'লৈ গৈ আছিল সেই কথা এতিয়ালৈকে ৰাজহুৱা হোৱা নাই, বা সেই কথা এতিয়ালৈকে আৰক্ষীয় তথ্য লাভ কৰা নাই। কিন্তু পুৱাৰ ভাগতে সংঘটিত হোৱা এই যি শোকাবহ ঘটনা, সেই শোকাবহ ঘটনাই সমগ্ৰ শ'লমৰা অঞ্চলতে এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। ইয়াৰ নাতিদূৰত আছে এখন আচলতে মহাবিদ্যালয়, আৰু সেই মহাবিদ্যালয়খনৰ কোনোবা হয়তো হ'ব পাৰে, বা ইয়াৰ স্থানীয় লোকসকলে সন্দেহ কৰিছে, বা এই পথছোৱাৰে নিশাৰ ভাগত যেতিয়া লোকসকল ততাতৈয়াকৈ অহা যোৱা কৰে, এই পথছোৱা যথেষ্ট ঠেক পথ, আৰু ঠেক পথ হোৱা হেতুকে যথেষ্টখিনি ইয়াত বাহন অহা যোৱা কৰাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়, হয়তো দুৰ্ঘটনাও হ'ব পাৰে। কিন্তু এতিয়ালৈকে আৰক্ষী সম্পূৰ্ণৰূপে নিশ্চিত হ'ব পৰা নাই, আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া চলাই আছে। মই অকণমান যদি সম্ভৱ হয় দৃশ্যখিনি দেখুৱাই আছোঁ, আৰক্ষীয়ে যথেষ্ট তৎপৰতাৰে উদ্ধাৰ হৈছে। অকণমান যদি
আমি দৃশ্যখিনি অকণমান দেখুৱাম। আৰু এই ধৰণে চালকৰ আসনত বহুৱাই থকা যিগৰাকী ব্যক্তি, সেই ব্যক্তিগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে গাড়ীখনৰ ভিতৰত। আৰু এই ইগনিছ বাহনখনৰ ভিতৰত উদ্ধাৰ হোৱা এই মৃতদেহৰ পিছত স্থানীয় ৰাইজে যথেষ্ট ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে। ইতিমধ্যে ট্ৰেক্টৰৰ সহায়ত যিখন গাড়ী, এই গাড়ীখন বাহনখন আচলতে এই ধৰণে ওপৰলৈ উঠাই অনা হৈছে। মই দৃশ্য দেখুৱাইছোঁ, হয়তো ইয়াত দুৰ্ঘটনা নে আন কিবা ৰহস্যজনক ঘটনা, সেয়া এতিয়ালৈকে আৰক্ষীয়ে হয়তো সম্ভেদ উলিয়াব পৰা নাই। কিন্তু আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰতাৰে তেওঁলোকে চলাইছে আৰু খবৰ পোৱা মাত্ৰকে আৰক্ষী আহি উপস্থিত হৈ ইতিমধ্যে যিটো মৃতদেহ, সেই মৃতদেহটো এইধৰণে দেখিবলৈ পাইছে। এটা যথেষ্ট মৰ্মান্তিক দৃশ্য। এইধৰণে ছিট বেল্ট তেখেতে মাৰি আছিল আৰু ছিট বেল্ট পৰিধান কৰি থকা অৱস্থাত এইধৰণে উদ্ধাৰ হৈছে। আৰু ইতিমধ্যে আমি সেই দৃশ্যখিনি দেখুৱাইছোঁ নলবাৰীৰ শ'লমৰাৰ পৰা, আৰু শ'লমৰাৰ পৰা পোনপটীয়াকৈ ND24 দৰ্শকসকলক এই দৃশ্যখিনি দেখুৱাইছোঁ। আৰু এই স্থানত দেখুৱাব এই ধৰণৰ কেইবাটাও পুখুৰী, শ'লমৰা অঞ্চলৰ এই যিটো পথ, এই মূল পথছোৱাৰে আপুনি যি পল্লা ৰোড, সেই পল্লা ৰোডৰ পৰা শ'লমৰা চক হৈ যোৱা যিছোৱা মূল পথ, এই পথছোৱাত কিন্তু দাঁতিকাষৰীয়া এইধৰণৰ কেইবাটাও পুখুৰী আছে। আৰু এই পুখুৰীটোতেই এই যিটো আচলতে মোৰ কাষত থকা পুখুৰী, অকণমান সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্টে সেই দৃশ্যখিনি দেখুৱাব, এই পুখুৰীটোতে এই যিখন বাহন, এই বাহনখন স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিছিল। আৰু তাৰপিছত স্থানীয় ৰাইজে আৰক্ষীক খবৰ দিছিল। ইতিমধ্যে আৰক্ষীয়ে যিহেতু গোটেই বিষয়টো তন্নতন্নকৈ তেখেতসকলে তদন্ত চলাই আছে বা তেখেতসকলে যিটো তেওঁলোকৰ যিটো তদন্ত, সেই তদন্ত চলাই আছে। কিন্তু এই মুহূৰ্তলৈকে আচলতে কাৰণ তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। কিন্তু যথেষ্ট এটা শোকাবহ ঘটনা, এয়া দুৰ্ঘটনা নে আন কিবা, আমাৰ লগত যিহেতু আৰক্ষীসকলো আছে বা ইয়াৰ গাঁওবুঢ়া হওক বা স্থানীয় ৰাইজ আছে, আমি কিছু ভাষ্য লোৱাৰ চেষ্টা কৰিম। গৰাকীৰ যিগৰাকী ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হ'ল, যিখন বাহন উদ্ধাৰ হ'ল, এতিয়ালৈকে বাহনৰ গৰাকীক চিনাক্ত কৰিব পৰা হোৱা নাই। ক'ৰ পৰা আহিছিল বা কিয় এই ধৰণৰ এই বাহনখন উদ্ধাৰ, ইয়াত কি ধৰণে পৰিবলগীয়া হ'ল, ইয়াত দুৰ্ঘটনা নে আন কিবা ঘটনা, সেই ৰহস্য এতিয়ালৈকে উদ্ঘাটন হোৱা নাই। সম্ভৱলৈ অকণমান কথা পাতিম। আপোনালোকে কেতিয়া খবৰ পাইছে? খবৰ আমি প্ৰায় ৰাতিপুৱা 5 বজাত পাইছোঁ। পৰিচয়টো এতিয়া চামহে, এতিয়া পোৱা নাই। নিশ্চয়কৈ আৰক্ষীয়ে যিহেতু তদন্ত প্ৰক্ৰিয়া চলাই আছে, তেওঁলোকে এতিয়ালৈকে পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। কিন্তু এই যি ঘটনা, এই ঘটনা খবৰ বিয়পি পৰাৰ পিছত যথেষ্টখিনি লোক ইয়াত আচলতে ভিৰ কৰা পৰিলক্ষিত হৈছে। নাম্বাৰটো মই পুনৰ কৈছোঁ, AS03A Z3927। অকণমান গাড়ীৰ ভিতৰ ভাগত যদি আমি দৃশ্যখিনি দেখুৱাওঁ, হয়তো তেখেতে বজাৰ সমাৰ কৰি ঘৰৰ পৰা উভতি আহিছিল। স্থানীয় ৰাইজে কৈছে যে ইয়াত কিছু শাক পাচলি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। যদি আৰক্ষীয়ে অকণমান এইধৰণে দেখিবলৈ পাইছে, তেওঁ বজাৰ সমাৰ কৰি উভতি আহিছিল। মেটেকা, বৰ্তমান মেটেকা গাড়ীখনৰ ভিতৰত সোমাই পৰিছে, হয়তো বাহনখনৰ গ্লাছ খোলা আছিল। কিন্তু এতিয়ালৈকে আৰক্ষীয়ে থিৰাং কৰিব পৰা নাই ইয়াত দুৰ্ঘটনা নে আন কিবা, কাৰণ তেখেতে বজাৰ কৰিছিল আৰু বজাৰ কৰি এই যিটো পলিথিন আপোনালোকে দেখিবলৈ পাইছে, সেই পলিথিনত যথেষ্টখিনি তেখেতসকলে যি বজাৰ কৰে অনা সামগ্ৰী, সেই সামগ্ৰী উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। অকণমান গাঁওবুঢ়াগৰাকী যদি আছে, গাঁওবুঢ়াগৰাকী ক'ত আছিল, মই অকণমান স্থানীয় ৰাইজৰ সৈতে কথা পাতিম। আপোনালোকে কি দেখিলে? মই আমি গাঁওবুঢ়াগৰাকী আছে, অকণমান যদি সম্ভৱ হয় আমি অকণমান কথা পাতিম, কাৰণ স্থানীয় ৰাইজ আছে, প্ৰত্যক্ষদৰ্শীসকল আছে। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি কেতিয়া খবৰ পালে? মই পুৱতি নিশা মানে 4টামান বজাত গম পাইছোঁ। 4টামান বজাত কোনে দেখিছিল, কোনে খবৰ দিছিল? মোক ইয়াৰে ওচৰৰ মানে ল'ৰা এটাই খবৰ দিছিল, নিপল বুলি। আপোনালোকে আহি কি দেখিছিল? তাৰপিছত মই পুলিচ থানাত যোগাযোগ কৰিলোঁ, তাৰপিছত পুলিচ আহিল আমাৰ স্থানীয় শ'লমৰা আৰক্ষী চকীৰ, আহি পুলিচৰ গাড়ীৰ লগত মই আহিলোঁ। আহি পেলাই ইয়াত চাওঁ যে গাড়ীখন এনেকৈ পৰি আছে, তাৰপিছত ওচৰ চুবুৰীয়া মানুহখিনি মাতিলোঁ, মাতি সেনেকৈ লগ লাগি আৰু পোহৰে হ'ল। পোহৰৰ পিছত এনেকৈ চব মানুহক লগ লাগি এনেকৈ গাড়ীখন তোলালোঁ আৰু, ট্ৰেক্টৰ আনি পেলাই উঠালোঁ গাড়ীখন। ক'ৰ হৈছে গম পাইনে নাই? হে? ক'ৰ মানুহ হয় গম পাইছে? মানুহজন গম পোৱা নাই, ৰেজিষ্ট্ৰেচন আছে, গতিকে গম পোৱা নাই আৰু ক'ৰ মানুহ, কি কথা, কি বাৰ্তা। এতিয়া আমাৰ ওচৰ চুবুৰীয়া মানুহ হলে কোনোবা হলে চিনি পালা হয়, এই অঞ্চলৰ নহয়, এই অঞ্চলৰ নহয়। আচলতে পুনৰবাৰ দৃশ্যখিনি দেখুৱাম, পুৱাৰ ভাগত এই শোকাকুল যি ঘটনা, সেই ঘটনা সংঘটিত হোৱাৰ পিছত দেখিবলৈ পোৱা গৈছে সমগ্ৰ আচলতে অঞ্চলজুৰি শোকাকুল পৰিস্থিতিয়ে বা শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। এইটো অকণমান কথা পাতি কি ধৰণে বাহনখন আচলতে এই মুহূৰ্তত আমি দেখুৱাইছোঁ, এই ধৰণে যি ইয়াত শ'লমৰাত সংঘটিত হোৱা যি শোকাবহ ঘটনা, এই ঘটনাৰ পিছতে সমগ্ৰ অঞ্চলজুৰি শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে। বাইদেউ কি দেখিছিল আপোনালোকে? আমি একো দেখা নাই, এইমাত্ৰ আহি পালোঁ। এইমাত্ৰ আহি কি দেখিলে? এই ধরনের কি দেখিছে, কি দেখিছে? ঠিক আছে, মানে মানুষ
ভাস্কর এই মুহূর্তে আমি আপনার ধন্যবাদ জ্ঞাপন করছো। ভাস্করে পুনপুটাক ঘটনাস্থলীর পর এই মুহূর্তে আমার দৃশ্য দেখাইছে, আকো উল্লেখ করবলে বিচারিছো। এনে ধরনের অবস্থাতে সেই বাহনখন উদ্ধার করা হয়েছিল, পুৱতি নিশা স্থানীয় একাংশ প্রত্যক্ষ করেছিল। কথাটো হয়েছে নলবাৰীৰ শ'লমৰাত উদ্ধার হওয়া সেই বাহনখন কোর বা সেই ব্যক্তিগৰাকী কোর এতালেক পরিচয় যেহেতু লাভ করবলে সক্ষম হওয়া নাই। আরক্ষে তদন্ত আরম্ভ করেছে সেই স্থানত উপস্থিত হয়ে, গতি বাহনখনেরপর তেনে ধরনের যদি কোনো পরিচয় পত্র লাভ করে তেতিয়াহলে হয়তো লাভ করবলে সক্ষম হব পরিচয় কোন হয় কি হয়। কিন্তু এ 03 অর্থাৎ সেই পঞ্জীয়নকৃত নাম্বারটলে চাই ইগনিছ এই বাহনখন যোরহাটর পঞ্জীয়নকৃত এখন বাহন এ 03 এজ এ 3927 তালে চাই সেই স্থানলৈ সেই ব্যক্তিগৰাকী কিয় গৈছিল বা কোন হয়, তেওঁ চাকরি সূত্রে সেই স্থানত থাকে কোর হয় কি কথা, এই কথাখিনি এতিয়ালৈকে জানিব পৰা হোৱা নাই। কিন্তু আমি জনাইছো এই মুহূর্তত এ 03 এজ এ 2927 নম্বৰৰ ইগনিছ বাহন সহিতে চালকগৰাকীক মৃত অৱস্থাত উদ্ধাৰ কৰা গৈছে। এটা পুখুৰীৰ পৰা নলবাৰীৰ শ'লমৰাত এনেদৰে কিছু সময় পূৰ্বে উদ্ধাৰ কৰা হৈছে বাহনখন সহিতে মৃতদেহটো। আমি দেখুৱাইছো সেই স্থানৰ পৰা এই মুহূৰ্তত আপোনালোকক পুনপুটীয়াকৈ দেখিছে ভাস্কর আমাৰ সৈতে যিহেতুকৈ সংযুক্ত হৈ আছে, গতিকে ভাস্করৰ সৈতে মই পুনৰবাৰ সংযুক্ত হবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। আৰু বহুখিনি কথা পাতিবলগীয়া আছে ভাস্কর, যিহেতুকৈ পুৱতি নিশাৰ ঘটনা আৰু এতিয়া যিহেতুকৈ 8 বাজিবৰ হৈছে অৰ্থাৎ 7:30 সময় পাৰ হৈছে, গতিকে আৰক্ষী এতিয়ালৈকে পৰিচয়নো লাভ কৰিবলৈ সক্ষম হৈছেনে নাই। সেই ব্যক্তিগৰাকী যদি দুৰ্ঘটনা হৈছিল পুখুৰীটোৰ পাৰত বা মূল পথছোৱাত ক'ৰবাত নহয় ক'ৰবাত কিবা ক্লু লাভ কৰিছে নেকি আৰক্ষীয়ে যে ইয়াত দুৰ্ঘটনাই হয় বা অইন কিবা, সেই কথাখিনি মই পুনৰবাৰ ভাস্কৰ জৰিয়তে জানিবলৈ বিচাৰিছোঁ। আমি পুনৰ পুনপুটীয়া ভাস্কর হতে সংযুক্ত হয়েছো। ভাস্কর দেখাই লৈছো এই স্থানতেই এই পুখুৰীটোত পৰি থকা অৱস্থাত এখন বাহনৰ ভিতৰত এটা মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। আৰু এই যি ঘটনা, এই ঘটনাৰ পিছতে সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে। কাৰণ এয়া দুৰ্ঘটনা নে আন কিবা ঘটনা সেয়া এতিয়ালৈকে আৰক্ষীয়ে তদন্ত চলাই আছে, কিন্তু এতিয়ালৈকে আৰক্ষী নিশ্চিত হোৱা নাই। কিন্তু মই পোনে পোনে দেখুৱাইছোঁ এই যিখন ইগনিছ বাহন, এই বাহনখনৰ ভিতৰত এটা মৃতদেহ উদ্ধাৰ হৈছে। এগৰাকী ব্যক্তিয়ে যিখন বাহনৰ হয়তো তেখেত চালক আছিল, আৰু ইতিমধ্যে তেখেতে যিগৰাকী যি ছিট বেল্ট, সেই ছিট বেল্ট পৰিধান কৰি আছে। আৰু এই ছিট বেল্ট পৰিধান কৰি থকা অৱস্থাতেই এই বাহনখনৰ ভিতৰত মৃতদেহটো উদ্ধাৰ হৈছে। আৰু আৰক্ষীয়ে যিহেতু বাহনখন ইতিমধ্যে পানীৰ পৰা যি মূল পথ, সেই মূল পথছোৱালৈ তুলি আনিছে, আৰু তুলি আনি সমগ্ৰ যি ঘটনা, সেই ঘটনা তদন্ত প্ৰক্ৰিয়া চলাই আছে। বেলহৰ আৰক্ষী থানাৰ অন্তৰ্গত যি শ'লমৰা আৰক্ষী চকী, সেই শ'লমৰা আৰক্ষী চকীয়ে গোটেই আচলতে যিসকল আৰক্ষী, সেই আৰক্ষী ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈ গোটেই বিষয়টো তেখেতসকলে তদন্ত চলাই আছে। আৰু যিখন বাহন, সেই বাহনখনৰ নম্বৰ মই কৈ দিছোঁ AS01 3A Z3927, এই নম্বৰৰ যিখন ইগনিছ বাহন, এই বাহনখন ইতিমধ্যে আৰক্ষীয়ে পাৰলৈ তুলি আনিছে। আৰু যিগৰাকী ব্যক্তি, সেই ব্যক্তিগৰাকী আমি পুনৰবাৰ দেখুৱাইছোঁ এই ধৰণে যিটো ছিট, চালকৰ আসনত বহি থকা যিটো যিটো ছিট, সেই ছিটটোতে তেখেত আচলতে থকা পৰিলক্ষিত হৈছে। আৰু হয়তো এয়া দুৰ্ঘটনা, কিন্তু আৰক্ষীয়ে সেয়া এতিয়াও চূড়ান্ত কৰা নাই। কাৰণ হয়তো ইয়াত আন কিবা ঘটনা, ৰহস্যজনক ঘটনা লুকাই থাকিব পাৰে। আৰক্ষীয়ে গোটেই বিষয়টো তদন্ত প্ৰক্ৰিয়া চলাই আছে। তেখেতে জোতা পৰিধান কৰি আছিল, কিন্তু এই যি অঞ্চল, এই অঞ্চলৰ এই ব্যক্তিগৰাকী নহয় বুলি স্থানীয় যিসকল লোক, সেই লোকসকলে ইতিমধ্যে উল্লেখ কৰিছে। ক'ৰ পৰা ব্যক্তিগৰাকী আহিছিল বা কি উদ্দেশ্যত ইয়ালৈ আহিছিল, সেই তথ্যখিনি এতিয়ালৈকে আৰক্ষীয়ে গম পোৱা নাই বা আৰক্ষীয়ে সম্ভেদ লাভ কৰিবলৈ সক্ষম হোৱা নাই। কিন্তু যিটো নলবাৰীৰ যিটো মূল পথ, পল্লা পথৰ পৰা বহুখিনি আচলতে ভিতৰত সোমাবলগীয়া এই যি শ'লমৰা যিটো মূল এই যিটো পথ, এই পথছোৱাত এই ধৰণৰ যি ঘটনা, এই ঘটনা সংঘটিত হ'ল। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছত দেখিবলৈ পোৱা গৈছে যথেষ্টখিনি ইয়াত লোকে, ইয়াত উৎসুক লোকে ভিৰ কৰা পৰিলক্ষিত হৈছে। অকণমান যিহেতু ইয়াত থকা যিসকল লোক, তেখেতসকল আছে, অকণমান কথা পাতিম। অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব বিচাৰিব, আপুনি কেতিয়া খবৰ পাইছিল? আপুনিতো গাঁওবুঢ়া হয়, আপুনি গাঁওবুঢ়া হয়, কেতিয়া খবৰ পাইছিল? মই 4টামান বজাত পাইছোঁ। 4 বজাত খবৰ পাইছিল, আপুনি কি কি গম পাইছিল? প্ৰথম আমাৰ গাঁৱৰ ল'ৰা এটাই ফোন কৰিছিল, ফোন কৰোঁতে তাৰপিছত মই আমাৰ স্থানীয় আৰক্ষী চকীত খবৰটো কৰিলোঁ। কৰোঁতে তেখেতসকল লগলগ আহি গৈছে, আৰক্ষী ষ্টাফ, তেখেতসকলৰ লগত ময়ো আহিলোঁ। আহি দেখোঁ যে গাড়ীখন এনেকৈ পৰি আছে, তাৰপিছত ওচৰ চুবুৰীয়া মানুহখিনিক উঠালোঁ, টোপনিৰ পৰা উঠাই এনেকৈ চেষ্টা কৰি কৰি এনেকৈ শেষত প্ৰথম মানুহৰ দ্বাৰাই চালোঁ জৰি টানি, তাৰপিছত ট্ৰেক্টৰৰ জৰিয়তে এনেকৈ উঠোৱা গ'ল। আৰু এগৰাকী ব্যক্তি আছে, হয় এগৰাকী আছে, চিটত থকা গৰাকী দেখিছে, অঁ সেইজনে আছে, কোনো নাছে, আন নাই নাই। আৰু এটা বেগ পোৱা গৈছে, বেগত কিবা পাইছেনে? বেগত বিশেষ একো নাই, ফল মূল আছে, কিবা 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 তথ্য পাতি পাইছেনে, সেনেকুৱা কিবা আই কাৰ্ড বা তেনেকুৱা? নাই নাই নাই, একো পোৱা নাই, পোৱা নাই, পোৱা নাই, পোৱা নাই, পোৱা নাই। মোৰ হয় গম পাইছে নেকি? নাই নাই নাই, অচিনা, সেইটো গম, আমাৰ এই অঞ্চলৰে অচিনা। কি ইয়াত এই যিটো পথ, এই পথটো বিশেষ গুৰুত্বপূৰ্ণ পথ নাছিল, মূল গুৰুত্বপূৰ্ণ নাছিল, কাৰণ মূল পথটো হ'ল পল্লা পথ, সেই পথছোৱাৰেহে বহুখিনি লোক দূৰণিবতীয়া লোকসকল। গুৰুত্বপূৰ্ণ এটা কাৰণে হৈছে, আমাৰ যিখন মানে
উদ্যানৈশ্য মহাবিদ্যালয় আছে, এই উদ্যানৈশ্য মহাবিদ্যালয়ক এনেকৈ কিছুমান অচিনাকি গাড়ী গৈ থাকে, আমি এটা সেনেকুৱাকে ভাবিছোঁ আৰু। সন্দেহ কৰিছে? অঁ সন্দেহ, এতিয়ালৈকে চূড়ান্ত কৰিব পাৰি? অঁ চূড়ান্ত হোৱা নাই। এই ঘটনা বিয়পি পৰাৰ পিছত দেখিবলৈ পোৱা গৈছে এইধৰণে যিসকল উৎসুক ৰাইজে ভিৰ কৰা পৰিলক্ষিত হৈছে। কিন্তু এই যি শোকাবহ ঘটনা, এই শোকাবহ ঘটনাৰ পিছত সমগ্ৰ নলবাৰী জুলি চাঞ্চল্য পোৱাৰ ভাগতে আচলতে এই দুঃখবৰটো দিবলগীয়া হৈছে। যদি সম্ভৱ হয় অকণমান দৃশ্যখিনি দেখুৱাম। এই যিখন বাহন, এই ইগনিছ বাহনখনৰ আচলতে ইয়াত পিছফালৰ যি ছিট, সেই পিছফালৰ ছিটত এইধৰণে তেখেতে হয়তো বজাৰ কৰি উভতিছিল, আৰু এই বজাৰ কৰা যিটো টোপোলা, সেই টোপোলাটো এইধৰণে বাহনখনৰ ভিতৰতে থাকি গৈছে। আৰু আন এটা কলা বেগ এই বাহনখনৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। যিহেতু আৰক্ষীয়ে গোটেই বিষয়টো তদন্ত চলাই আছে, এতিয়ালৈকে নিশ্চিত হোৱা নাই। যদিও আৰক্ষীয়ে সন্দেহ কৰিছে ইয়াৰ দুৰ্ঘটনা, কিন্তু এই ঘটনাত আন কিবা ঘটনাও জড়িত হৈ থাকিব পাৰে, সেই কথাখিনি আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া চলাই আছে। মোৰ লগত হ'ল মোৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীক মই দেখিছোঁ। অকণমান সম্ভৱ হ'লে অকণমান আপোনাৰ লগত কথা পাতিম, কি দেখিলে আপোনালোকে? আমি গাড়ীখন পুখুৰী এই মাজত পৰি থকা দেখিছিলোঁ। তাৰপৰা আমি গাঁওবুঢ়া আৰু স্থানীয় ৰাইজৰ সহায়ত ট্ৰেক্টৰ দি পিনি আমি পাৱলৈ তুলি আনিছোঁ। এতিয়া জাষ্ট এতিয়া আমাৰ চাৰ্কল অফিচাৰ মহোদয় আহি আছে, আৰু যিহেতু ডকুমেণ্টছ বৰ্তমানলৈকে পোৱা নাই, আমি নাম বা পৰিচয় বৰ্তমানলৈকে পুৰিব পৰা নাই। ভাস্কৰ, এই মুহূৰ্তত আমি আপোনাক পুনৰবাৰ ধন্যবাদ জনাইছোঁ। ইতিমধ্যে ভাস্কৰ ঘটনাস্থলীত উপস্থিত আছে, আৰক্ষীৰ লোক গৈ উপস্থিত হৈছেগৈ, স্থানীয় একাংশ ওলাই আহিছে। কিন্তু এই মুহূৰ্তলৈকে কোনেও সেই ব্যক্তিগৰাকীক পৰিচয়টো বা চিনি নাপাওঁ বুলি এই মুহূৰ্তলৈকে কৈছে। গতিকে আকৌ কৈছোঁ, বাহনখন যোৰহাটৰ পঞ্জীয়নভুক্ত এখন বা পঞ্জীয়নকৃত এখন বাহন, ইগনিছ বাহন। গতিকে সেই বাহনখনেৰে চালকগৰাকী অৰ্থাৎ বা সেই ব্যক্তিগৰাকী ক'ৰ হয় কি কথা, সেই কথাখিনি এই মুহূৰ্তলৈকে পৰিচয় লাভ কৰিবলৈ সক্ষম হোৱা নাই। তদন্ত আৰম্ভ কৰিছে নলবাৰী আৰক্ষীয়ে। আমি ভাস্কৰক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। সমান্তৰালকৈ শ'লমৰাৰ সেই অঞ্চলটোতে এক চেপা উত্তেজনা এতিয়াও বিৰাজ কৰিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।